তিনিচুকীয়া জিলাৰ অন্যতম বিধানসভা সমষ্টিৰ মাৰ্ঘেৰিটাৰ বিজেপি দলৰ প্ৰাৰ্থী ভাস্কৰ শৰ্মাই বিপুল ভোটৰ জৰিয়তে অৰ্থাৎ 86,633 ভোটৰ জৰিয়তে জয়যাত্ৰা লাভ কৰে। কংগ্ৰেছে 28,117 ভোট লাভ কৰাৰ বিপৰীতে এ জে পিয়ে লাভ কৰে 22,117 ভোট। একাই 10,313 ভোট, শ্যামেই 1,282 ভোট, ৰণ্টুৱে 1,445 ভোট আৰু নটা ভোট 2,563 ভোট। মুঠ ভোটদান আছিল 152,460। বৃহৎ ব্যৱধানত জয়ী হয় ভাস্কৰ শৰ্মাই। ৫৮,516 ভোটত দ্বিতীয়বাৰৰ বাবে মাৰ্ঘেৰিটাৰ বিধানসভা সমষ্টিৰ বিধায়ক হিচাপে নিৰ্বাচিত হয় ভাস্কৰ শৰ্মা। তিনিচুকীয়া জিলাৰ 5টা বিধানসভা সমষ্টিৰ 8টাকেইটা সমষ্টি ভাৰতীয় জনতা পাৰ্টীৰ দখললৈ যায়। 122 তিনিচুকীয়া বিধানসভা সমষ্টিৰ সঞ্জয় কিষাণ, 123 সমষ্টিৰ ডিগবৈ বিধানসভা সমষ্টিৰ সুৰেণ ফুকন, 124 মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ ভাস্কৰ শৰ্মা, 125 ডুমডুমা বিধানসভা সমষ্টিৰ ৰূপেশ গোৱালা, 126 শদিয়া বিধানসভা সমষ্টিৰ বলিন চেতিয়া জয়ী হয়। সমগ্ৰ অসমত বিধানসভাৰ ভোটিং চলি আছে। সমগ্ৰ অসমৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষে ভোটদান কৰিছে। গতিকে আমি ভাবোঁ ভাৰতীয় জনতা পাৰ্টী চৰকাৰখনে উন্নয়নৰ দিশটো আগবঢ়াই লৈ গৈছে আৰু ভাৰতীয় জনতা পাৰ্টী একমাত্ৰ দল অসমৰ প্ৰতি চিন্তা চৰ্চা কৰা একমাত্ৰ দল। গতিকে আমি ভাবোঁ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি ৰাইজে সমৰ্থন দিছে, আস্থা প্ৰকাশ কৰিছে। যিটো উন্নয়নৰ দিশ আজি আগবঢ়াই লৈ গৈছে, এই দিশটো অপ্ৰিয় ৰাখিবৰ কাৰণে আজি পূৰ্ণ সমৰ্থন দি পেলাই ভাৰতীয় জনতা পাৰ্টী আকৌ এবাৰ অসমত চৰকাৰ গঠন হ'ব। ঠিক সেইধৰণে মাৰ্ঘেৰিটা সমষ্টিত সমূহ ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি আস্থা প্ৰকাশ কৰি পেলাই আজি ভাৰতীয় জনতা পাৰ্টী প্ৰাৰ্থী হিচাপে ভোট দি পেলাই জয়যুক্ত কৰিছে। গতিকে ৰাইজে বিচৰা ধৰণে, ৰাইজে যিখিনি আশা আকাংক্ষা মনৰ ভাৱ যিখিনি লৈছে, সেইখিনি নিশ্চয় আমি 5টা বছৰত সম্পূৰ্ণ কৰিম বুলি আমি আশা ৰাখিছোঁ। গতিকে এই ধাৰাটো আৰু এই গতিটো আমি অব্যাহত ৰাখিবৰ কাৰণে আমি আকৌ ভাৰতীয় জনতা পাৰ্টী অসমত ভাৰতীয় জনতা পাৰ্টী চৰকাৰ গঠন কৰি পেলাই আমি ৰাইজৰ আশা আকাংক্ষা পূৰণ কৰিবলৈ আমি চেষ্টা কৰিম। তিনিচুকীয়াৰ পৰা প্ৰমোদ ভূঞাৰ ৰিপৰ্ট, পূৰ্বাঞ্চল টাইম, এনএ।